অসম কেবিনেটৰ সিদ্ধান্ত তৃতীয় শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ গণিত বিজ্ঞানৰ পাঠদান হ'ব ইংৰাজী শিক্ষামন্ত্ৰী ডক্টৰ ৰনুজ পেগুৱে কি যুক্তি দিলে নতুন ৰাষ্ট্ৰীয় শিক্ষা নীতিৰ সৈতে সংগতি ৰাখি অসম চৰকাৰে গ্ৰহণ কৰিছে গুৰুত্বপূৰ্ণ সিদ্ধান্ত বৃহস্পতিবাৰে অনুষ্ঠিত কেবিনেট বৈঠকত সিদ্ধান্ত হয় দুটা বিষয়ত পাঠদান ইংৰাজীত কৰা হ'ব গণিত আৰু বিজ্ঞান তৃতীয় শ্ৰেণীৰ পৰাই ইংৰাজীত হ'ব ৰাষ্ট্ৰীয় শিক্ষা নীতিত ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ গণিত আৰু বিজ্ঞান ইংৰাজীত পঢ়োৱাৰ ব্যৱস্থা হৈছে কিন্তু অসম চৰকাৰে তৃতীয় শ্ৰেণীৰ পৰাই আৰম্ভ কৰাকৈ হৈছে প্ৰতিক্ৰিয়া ইয়াৰ প্ৰত্যুত্তৰে শিক্ষামন্ত্ৰী ডক্টৰ ৰনুজ পেগুৱে কয় দুইৰ পৰা আৰম্ভ কৰি দ্বাদশ শ্ৰেণীলৈকে বিজ্ঞান আৰু গণিত মেথমেটিক্স আৰু ছায়েন্স এই দুটা বিষয়ৰ পাঠ্যপুথিসমূহ ইংৰাজী ভাষাত হ'ব পাঠদানো ইংৰাজী ভাষাত হ'ব আমাৰ সাতটা বিষয়ৰ এতিয়া ইংৰাজীটো ধৰিলে আমাৰ তিনিটা বিষয় ইংলিছ ছায়েন্স আৰু মেথমেটিক্স এই তিনিটা ইংৰাজী ভাষাত থাকিব আৰু বাকী চাৰিটা মাতৃভাষাত থাকিব আমি এতিয়া প্ৰতিখন জিলাত পাঁচৰ পৰা দহখন বিদ্যালয় নিৰ্বাচিত বিদ্যালয়ত অসমীয়াৰ সমান্তৰালকৈ আমি ইংৰাজী মাধ্যমো প্ৰৱৰ্তন কৰাৰ কাৰণে যোৱাকালি কেবিনেটে সিদ্ধান্ত ল'লোঁ ভাষাটো আমাৰ প্ৰাপ্তবয়স্কসকলৰ দায়িত্ব অসমীয়া ভাষাটো দিয়াই থওঁ আমাৰ ভাষাটোৰ কাৰণে আমি ছাত্ৰ ছাত্ৰীক ব্যৱহাৰ কৰিব নালাগে আৰু ভাষা জীয়াই ৰখাৰ কাৰণে কণ কণ শিশুক আমি ব্যৱহাৰ কৰা উচিত এতিয়াৰ পৰা সকলো বিদ্যালয়তে সহশিক্ষা হ'ব ছাত্ৰ ছাত্ৰীৰ বাবে পৃথক বিদ্যালয় নাথাকিব শিক্ষামন্ত্ৰী ডক্টৰ ৰনুজ পেগুৱে ইংৰাজী মাধ্যমত পাঠদান কৰাৰ সিদ্ধান্তক লৈ আগবঢ়োৱা যুক্তি সকলোৱে গ্ৰহণ কৰিব পাৰিবনে চৰকাৰৰ সিদ্ধান্তক লৈ যি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে তাক একেষাৰে নুই কৰিব পৰা যায়নে শিৱসাগৰৰ পৰা ইৰ্ষাদুল্লাহ অসম লাইভ 24